হ্যালো ফ্রেন্ডস, আপনার সকলকে জানো আহক ইউটিউব চ্যানেললৈ স্বাগতম জানাইছো। বন্ধুসকল, এইটো ভিডিওত আমি আলোচনা কৰিম আসাম স্পেশাল টেট 2021ৰ আজি হৈ যোৱা যিটো স্পেশাল টেট আছিল, এইটো টেটৰ গণিতৰ কেইটামান প্ৰশ্ন আৰু সেই প্ৰশ্নটোৰ শুদ্ধ উত্তৰবোৰৰ সম্পৰ্কে। তো বলক বন্ধুসকল, পলম নকৰি পুনৰ পুনৰ ভিডিঅ'টোলৈ আগবাঢ়োঁ। আজি গণিতত এনেকুৱা এটা প্ৰশ্ন আহিছিল, বৃত্তত নথকা কিন্তু আয়ত আৰু ত্ৰিভুজৰ মাজত থকা সংখ্যাবোৰৰ যোগফল কিমান হ'ব, এনেকুৱা এটা চিত্ৰ দিয়া হৈছিল। তাৰ ভিতৰত কোৱা হৈছে ইয়াত যে বৃত্তৰ ভিতৰত নথকা কিন্তু ত্ৰিভুজ, এইটো ত্ৰিভুজ আৰু আয়ত, এইটো আয়তৰ ভিতৰত থকা সংখ্যাবোৰৰ যোগফল কিমান হ'ব। ইয়াত চাওক, ইয়াত কৈছে বৃত্তৰ ভিতৰত নথকা, ইয়াৰ বৃত্তৰ ভিতৰত কি কি আছে সংখ্যা? এঘাৰ, তিনি, দুই, পাঁচ। ইয়াৰ ভিতৰত আকৌ আয়তক্ষেত্ৰ যিটো আছে, এই আয়তক্ষেত্ৰটোৰ ভিতৰত আছে তিনি আৰু দুই, আৰু যিটো ত্ৰিভুজ আছে, ত্ৰিভুজটোৰ ভিতৰত আছে দুই, পাঁচ, সাত। ইয়াত কৈছে আয়ত আৰু ত্ৰিভুজৰ ভিতৰত থকা কিন্তু বৃত্তৰ ভিতৰত নথকা, গতিকে বৃত্তৰ ভিতৰত যিকেইটা সংখ্যা আছে গোটেইকেইটা সংখ্যা বাদ যাব, বৃত্তৰ ভিতৰত গোটেইখিনি বাদ গ'লে থাকিব সাত, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সাত। তাৰপিছত তাৰ এটা প্ৰশ্ন আহিছিল, এনেকুৱা খালী ঠাইত কি হ'ব? ইয়াত এনেকুৱা এটা বৰ্গ দিয়া হৈছিল, তাৰ ভিতৰত কেইবাটাও সংখ্যা দিয়া হৈছিল কিন্তু মাজৰ সংখ্যাটো দিয়া হোৱা নাছিল, ইয়াত মাজৰ সংখ্যাটো উলিয়াব লাগে। ইয়াত চাওক বন্ধুসকল, এইবিলাক বৰ্গক যাদু বৰ্গ বুলি কোৱা হয়। ইয়াত আপুনি পথালিকে হওক বা দীঘলীকে হওক, এই সংখ্যাবোৰ যোগ কৰিলে যোগফলটো একেই পাব। ইয়াত বিছ, তেৰ আৰু ওঠৰ, এই গোটেইকেইটা যোগ কৰিলে পাব আপুনি 51। আৰু এনেকৈ যদি যোগ কৰে বিছ, পোন্ধৰ আৰু ষোল্ল, তথাপিও আপুনি 51 পাব। গতিকে এই মাজৰ যিটো শাৰী আছে, এই মাজৰ শাৰীটো যোগ কৰিলে আপুনি 51 পাব লাগিব, বা এনেকৈ পথালিকেও যোগ কৰে যদি আপুনি, তেতিয়াহ'লেও আপুনি 51 পাব লাগিব। গতিকে 51 পাবলৈ আমি মাজত কিমান বহাব লাগিব? 15 আৰু 19 হ'ব আপোনাৰ 34, গতিকে 34 হ'লে আৰু 17 সংখ্যাটো ইয়াত বহালে যোগফলটো আমি 51 পামগৈ, বা এনেকৈও যদি যোগ কৰে তেতিয়া আপুনি 13 আৰু ইয়াত যদি 17 বহোৱা হয়, 13 আৰু 17 30 আৰু 21 51 হৈ যাব। আৰু ইয়াত আৰু এটা কথা আপোনালোকে লক্ষ্য কৰিব, ইয়াত চাওক 13ৰ পৰা আৰম্ভ কৰি 21লৈকে সংখ্যাকেইটা আছে, 13, 14, 15, 16, 17টো নাই, 18, 19, 20, 21, গতিকে এই 17 সংখ্যাটো যিহেতু নাই, এই 17 সংখ্যাটো মাজত বহালে এই গোটেই যাদুবৰ্গটো কমপ্লিট হ'ব, গতিকে ইয়াৰ উত্তৰটো হ'ব 17। তাৰপিছত এনেকুৱা কেইটামান চিত্ৰ দিয়া হৈছিল, চাৰিটা চিত্ৰ দিয়া হৈছিল আৰু তাত সোধা হৈছিল যে অমিল চিত্ৰ কোনটো আছে, সেইটো বাছি উলিয়াব লাগে। ইয়াৰ ভিতৰত অমিল কোনটো হ'ব চাওক, অমিল হ'ব অপশ্যন ডি, কাৰণ এই গোটেইকেইটা বাকী তিনিটা চিত্ৰত যিকেইটা ভাগ কৰা হৈছে, যেনেকৈ এই বৰ্গক্ষেত্ৰটোক চাৰিটা ভাগত ভাগ কৰা হৈছে, গোটেইকেইটা ভাগ সমানে হৈছে, তেনেকৈ ইয়াত যিটো সৰভুজ আছিল ইয়াকো চাৰিটা সমান ভাগ কৰা হৈছে। তাৰপিছত ইয়াত আছিলে এটা বৃত্ত, বৃত্তটো সমানে চাৰি ভাগ কৰা হৈছে, কিন্তু ত্ৰিভুজ যিটো আছে ত্ৰিভুজটোক চাৰি ভাগ কৰা হৈছে ঠিকেই, কিন্তু ইয়াৰ ভাগ চাৰিটা সমান নহয়, গতিকে ইয়াৰ অমিলটো হ'ব অপশ্যন ডি, ত্ৰিভুজটো। আৰু এটা প্ৰশ্ন আছিল, তলৰ কোনটো উক্তি শুদ্ধ, শুদ্ধ উক্তিটো বা বাক্যটো বাছি উলিয়াব দিছিল। ইয়াত আছে অপশ্যন এ, সকলো মৌলিক সংখ্যাই অযুগ্ম, বি, এক এটা মৌলিক সংখ্যা, সি, সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা, আৰু ডি,
শূন্য আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা। ইয়াত শুদ্ধ উক্তিটো উলিয়াব দিছে। ইয়াৰ শুদ্ধ উক্তিটো হ'ব অপশ্যন চি, সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা। স্বাভাৱিক সংখ্যাবিলাক হ'ল একৰ পৰা আৰম্ভ কৰি ওপৰত দুই তিনি চাৰি পাঁচ যিমান আছে গোটেইকেইটা স্বাভাৱিক সংখ্যা। এই গোটেইখিনি আকৌ পূৰ্ণ সংখ্যাও হয়, কাৰণ পূৰ্ণ সংখ্যা শূন্যৰ পৰা আৰম্ভ হয়, আৰু বাকীকেইটা অপশ্যন অশুদ্ধ। এনেকুৱা এটা প্ৰশ্ন দিছিল, যমজ মৌলিক সংখ্যা কোনযোৰ? আৰু ইয়াত অপশ্যনকেইটা আছিল দুই তিনি এঘাৰ পোন্ধৰ ঊনত্ৰিছ একত্ৰিছ আৰু ফিফটি ওৱান ফিফটি থ্ৰী। ইয়াত যমজ মৌলিক সংখ্যা উলিয়াব দিছে। যমজ মৌলিক সংখ্যা হ'ল যিবিলাক মৌলিক সংখ্যাৰ মাজত দুইৰ পাৰ্থক্য থাকে, মানে দুটা ক্ৰমিক মৌলিক সংখ্যাৰ মাজত দুই পাৰ্থক্য থাকিলে সেই সংখ্যাযোৰক যমজ মৌলিক সংখ্যা বুলি কোৱা হয়। ইয়াত আছে দুই আৰু তিনি, দুয়োটাই মৌলিক সংখ্যা হয় কিন্তু ইহঁতৰ মাজত পাৰ্থক্য এক। ইয়াত আকৌ এঘাৰ পোন্ধৰ ইহঁতৰ মাজত পাৰ্থক্য হৈছে চাৰি, লগতে ইহঁত দুটাৰ মাজত তেৰ সংখ্যাটো মৌলিক সংখ্যা থাকি গৈছে, গতিকে ক্ৰমিক মৌলিক সংখ্যা হ'ব লাগিব, গতিকে এইটো অপশ্যনো অশুদ্ধ। ইয়াত আছে ঊনত্ৰিছ আৰু একত্ৰিছ, ঊনত্ৰিছ মৌলিক সংখ্যা, তাৰপিছত নেক্সট মৌলিক সংখ্যাটো হৈছে একত্ৰিছ, গতিকে ইহঁতৰ মাজত ডিফাৰেঞ্চো দুই আৰু ইহঁত ক্ৰমিক মৌলিক সংখ্যা হয়, গতিকে ইহঁত এই দুটা হ'ল যমজ মৌলিক সংখ্যা, গতিকে অপশ্যন চি শুদ্ধ উত্তৰ। ইয়াৰ ডি অপশ্যনটোত আছে ফিফটি ওৱান আৰু ফিফটি থ্ৰী, ইহঁতো ডিফাৰেঞ্চ দুই আছে ঠিকেই, কিন্তু ফিফটি ওৱানটো মৌলিক সংখ্যা নহয়, কাৰণ ইয়াক তিনিৰে ভাগ কৰিব পাৰি। ছয় নম্বৰত কোৱা হৈছিল তলৰ কোনটো নিখুঁত সংখ্যা? ইয়াত টুৱেণ্টি এইট অপশ্যনটো আছিল, সেইটোৱে হ'ব শুদ্ধ উত্তৰ। নিখুঁত সংখ্যা সেইবোৰ সংখ্যাক কোৱা হয় যিবোৰ সংখ্যাৰ উৎপাদককেইটাৰ যোগফল সেই সংখ্যাটোৰ সমান, সেইবিলাক সংখ্যাকে নিখুঁত সংখ্যা বা পাৰ্ফেক্ট নাম্বাৰ বুলি কোৱা হয়। যেনেকৈ ছয়, ছয়ৰ উৎপাদককেইটা হৈছে এক দুই তিনি আৰু ছয়। ইয়াত চাওক এক দুই আৰু তিনি, এই তিনিটা যোগ কৰিলে যোগফলটো আমি ছয় পাম, গতিকে ছয় এটা নিখুঁত সংখ্যা। তেনেকৈ ছয়ৰ পিছত নেক্সট নিখুঁত সংখ্যাটো হৈছে টুৱেণ্টি এইট, টুৱেণ্টি এইটৰ উৎপাদকবিলাক হ'ল এক দুই চাৰি সাত চৈধ্য আৰু আঠাইছ। ইয়াৰ আঠাইছ বাদ দি বাকীকেইটা উৎপাদকৰ যোগফল আপুনি টুৱেণ্টি এইট পাব, গতিকে আঠাইছটো এটা নিখুঁত সংখ্যা আৰু এইটোৱে হ'ব শুদ্ধ উত্তৰ। সাত নম্বৰ, তলৰ কোনটো পৰস্পৰ মৌলিক সংখ্যা? ইয়াত অপশ্যনকেইটা আছে এনেকুৱা, এ পোন্ধৰ আঠাইছ, বি দহ পঁচিছ, চি একৈছ আৰু ঊনপঞ্চাছ আৰু ডি চৈধ্য ষোল্ল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ পোন্ধৰ আঠাইছ। পৰস্পৰ মৌলিক সংখ্যা সেইবোৰ সংখ্যাক কোৱা হয় যিবোৰ সংখ্যাৰ গঢ়াও এক হয়। ইয়াত চাওক পোন্ধৰ আৰু আঠাইছ, ইহঁতৰ আঠাইছ যদিও মৌলিক সংখ্যা নহয় কিন্তু পোন্ধৰ আৰু আঠাইছ এই দুটা সংখ্যাৰ গঢ়াও কিন্তু এক, গতিকে এইটোৱে হ'ব পৰস্পৰ মৌলিক সংখ্যা। আঠ নম্বৰ, এনেকুৱা এটা প্ৰশ্ন দিয়া হৈছিল, তিনি চাৰি সাত এঘাৰ ওঠৰ ঊনত্ৰিছ, ইয়াৰ পিছৰ সংখ্যাটো কি হ'ব এইটো লিখিব লাগে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ফৰ্টি ছেভেন। এই গোটেইকেইটা সংখ্যা এটা ছিৰিজত আছে, চাওক প্ৰথমতে আছে তিনি, তাৰপিছত চাৰি, তাৰপিছত সাত, তিনি আৰু চাৰি যোগ কৰিলে সাত হয়, আকৌ চাৰি আৰু সাত যোগ কৰিলে আপুনি এঘাৰ পাব, আকৌ সাত আৰু এঘাৰ যোগ কৰিলে ওঠৰ হ'ব, আকৌ এঘাৰ আৰু ওঠৰ যোগ কৰিলে ঊনত্ৰিছ হ'ব, গতিকে নেক্সট সংখ্যাটো হ'ব ওঠৰ আৰু ঊনত্ৰিছ যোগ কৰিলে যিটো সংখ্যা হ'ব, গতিকে ওঠৰ আৰু ঊনত্ৰিছ যোগ কৰিলে আমি ফৰ্টি ছেভেন পাম,
গতিকে শুদ্ধ উত্তরটি হব 47। তো বন্ধুসকল, গণিতৰ এই প্ৰশ্নকেইটাৰ উত্তৰ আপোনালোকে কেনে পালে জনাব, আৰু ভিডিঅ'টো যদি ভাল লাগে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।